আৰু বিভিন্ন ব্যৱসায় চলি আছে, ব্যৱসায়িক প্ৰতিষ্ঠান কিছুমান, সেইবিলাক আজি উচ্ছেদ কৰা হৈছে। ক'ত ক'ত উচ্ছেদ কৰিলে? আমি চিৰাকুটা গাঁও পঞ্চায়ত অফিচৰ সন্মুখৰ সেইখিনি ঠাইত, ফ্ল'ৰ মিলৰ কাষত, তথা এতিয়া আমি আছোঁ সোণামুখী বজাৰত। কিমান দোকান পোহাৰ উচ্ছেদ কৰিলে? সেইখিনি ঠাইত আমি 5খন দোকান, আৰু ইয়াতে এতিয়া ষ্টাৰ্টতে 3খন ভঙা হৈছে, আৰু বাকী কিছুমান তেওঁলোকক অলপ সময় দিয়া হৈছে। আজিৰ ভিতৰতে তেওঁলোকে মেটেৰিয়েলবিলাক ইয়াৰ পৰা ৰিমুভ কৰি আমাক খালী বুলি কৈছে। ব্যৱসায়িক স্থানৰ কৰি নদী অলপ তাৎক্ষণিক কৰি নদী।